নমস্কাৰ, স্বাগতম জনাইছোঁ টাইম এইটলৈ। আৰু এই মুহূৰ্তত জনাইছোঁ এটা বিগ ব্ৰেকিং নিউজ। কৰোণা ভাইৰাছে সৰ্বত্ৰে প্ৰভাৱিত কৰি অহাৰ সময়তে এইবাৰ সৰ্থেবাৰীটোৰ প্ৰভাৱ পৰিছে কৰোণা ভাইৰাছৰ বাবে, কিয়নো কৰোণা ভাইৰাছৰ বাবে চীনলৈ যাব পৰা নাই সৰ্থেবাৰীৰ কাঁহ পিতলৰ শিল্প। কৰোণা ভাইৰাছে সংকট কঢ়িয়াই আনিছে সৰ্থেবাৰীলৈ, আৰু সৰ্থেবাৰীৰ কাঁহ শিল্পলৈ কৰোণাই আনিছে বিপদ। আৰু কাঁহ শিল্পৰ বজাৰখন নিৰ্ভৰ কৰে চীনৰ বজাৰৰ ওপৰত। সৰ্থেবাৰীৰ কাঁহ শিল্পলৈ কৰোণা ভাইৰাছৰ বাবে প্ৰভাৱিত হোৱা পৰিলক্ষিত হৈছে, কিয়নো এই মুহূৰ্তত টাইম এইটৰ দৰ্শকসকলক জনাই আছোঁ, কাঁহৰ বজাৰখন নিৰ্ভৰ কৰে চীনৰ ওপৰত, আৰু কৰোণাৰ বাবে চীনলৈ ৰপ্তানি বন্ধ হৈ পৰিছে সৰ্থেবাৰীৰ কাঁহ পিতলৰ সামগ্ৰী। ভূটান নেপালৰ জৰিয়তে সৰ্থেবাৰীৰ কাঁহ পিতল যায় চীন অথবা তিব্বতলৈ, আৰু কৰোণাৰ বাবে বন্ধ হৈ পৰিছে ভূটান নেপালত কাঁহ পিতলৰ ব্যৱসায়। আৰু কাঁহৰ সামগ্ৰী ক্ৰয় কৰাত অমান্তি হৈছে বিদেশৰ ব্যৱসায়ীসকল, যাৰ বাবে এতিয়া বিপদত পৰিছে সৰ্থেবাৰীৰ কাঁহ শিল্পৰ লগত জড়িত শিল্পীসকল। কাঁহৰ সামগ্ৰী ৰপ্তানি নোহোৱাত এতিয়া হাহাকাৰ লাগিছে কাঁহ শিল্পীৰ মাজত, আৰু লাখ লাখ টকাৰ সামগ্ৰী পৰি ৰৈছে হালৰ গুদামঘৰত। এই মুহূৰ্তত জনাই আছোঁ টাইম এইটৰ দৰ্শকসকলক এটা গুৰুত্বপূৰ্ণ খবৰ। কৰোণা ভাইৰাছে সংকট কঢ়িয়াই আনিছে সৰ্থেবাৰীলৈ, সৰ্থেবাৰীৰ কাঁহ শিল্পলৈ কৰোণাই আনিছে বিপদ, কিয়নো কাঁহৰ বজাৰখন নিৰ্ভৰ কৰে চীনৰ বজাৰৰ ওপৰত, আৰু কৰোণাৰ বাবে চীনলৈ ৰপ্তানি বন্ধ হৈ পৰিছে কাঁহ পিতলৰ সামগ্ৰী। আৰু ভূটান নেপালৰ জৰিয়তে সৰ্থেবাৰীৰ কাঁহ পিতল যায় চীন অথবা তিব্বতলৈ। আৰু কৰোণাৰ বাবে এতিয়া বন্ধ হৈ পৰিছে ভূটান নেপালত কাঁহৰ ব্যৱসায়। কাঁহৰ সামগ্ৰী ক্ৰয় কৰাত অমান্তি হৈছে বিদেশৰ ব্যৱসায়ীসকল। আৰু কাঁহ সামগ্ৰী ৰপ্তানি নোহোৱাত হাহাকাৰ লাগিছে সৰ্থেবাৰীৰ শিল্পীসকলৰ মাজত, কিয়নো লাখ লাখ টকাৰ সামগ্ৰী গুদাম ঘৰত পৰি ৰ'বলগীয়া হৈছে। সৰ্থেবাৰীৰ যিখিনি থলুৱা শিল্পীৰ কাঁহৰ বাচন, বিশেষ কৰি আমাৰ ভোৰ তালটো, এইটো আমাৰ ভুটীয়া তাল বুলিয়ে কয়। এই তালটো আমি বহু বছৰৰ পৰা আমি এক্সপৰ্ট কৰি আছোঁ নেপাল, ভূটান, চাইনা, আৰু বেছিকৈ চাইনাত এই মালটো যায়, চাইনাৰ তিব্বেতত, তিব্বেততে এইটো মাল চলে। আমাৰ কৰোণা ভাইৰাছৰ পৰা আজি ডেৰ মাহ ধৰি এই মালটো স্থগিত হৈ গৈছে, এই মালটো পুৰা ষ্টক হৈ গৈছে, আজিলৈকে কোনো আমি ব্যৱসায় কৰিব পৰা নাই। ইয়াৰ কাৰণে শিল্পীখিনি আৰু আমি ব্যৱসায়ীখিনিয়ে বহুত হাৰাচমেণ্ট হৈছোঁ, যিটো কৰোণা ভাইৰাছে আমাক এতিয়া কঙাল কৰি পেলাইছে। আমাৰ গাত কৰোণা ভাইৰাছ লগা নাই যদিও আমি কৰোণা ভাইৰাছৰেই প্ৰভাৱত পৰিছোঁ, কাৰণ আমাৰ শিল্পীখিনি এতিয়া হাঁহ নচৰা অৱস্থা হৈছে, তেওঁলোকৰ কৰ্ম নোহোৱা হৈছে, আমাৰো কৰ্ম নোহোৱা হৈছে। আমাৰ মোৰ মোটামুটি দোকানত 8000 কিলো মাল এতিয়াও পৰি আছে, আজি দুমাহ ধৰি ইয়াতে পৰি আছে, আমি বিক্ৰী কৰিব পৰা নাই, আৰু এনেকুৱাকৈ যদি হৈ থাকে আমাৰ কাৰণে বৰ দুখজনক কথা হ'ব। এই মুহূৰ্তত জনাইছোঁ টাইম এইটৰ দৰ্শক।